এনে শেষবাৰ বুলি ক'বলৈ গ'লে আমি জি এম চি এইচত তেখেত ভৰ্তি হৈ থাকোঁতে গৈছিলোঁ আৰু তেতিয়া অকণমান সাক্ষাৎ হ'লোঁ। কিন্তু তাৰ আগতে আমি যেতিয়া জইনিং আমাৰ প্ৰক্ৰিয়া চলি আছিলে, আমি কথা পাতিবৰ কাৰণে, আশীৰ্বাদ ল'বৰ কাৰণে, তেখেতৰ দিহা পৰামৰ্শ ল'বৰ কাৰণে গৈছিলোঁ। আমাৰ লগত প্ৰায় 45 মিনিটমান সময় কথা পাতিছে, বিভিন্ন ধৰণৰ পৰামৰ্শ দিছে, খুব ধুনীয়া ধুনীয়া সাৱলীল আচলতে মন্তব্য দিছে আমাক, যে কি ধৰণে আচলতে শিল্পী বুলি ক'লে যে ৰাজনীতি কৰিব নোৱাৰে কোনো কথা নাই, কিন্তু ৰাজনীতি কৰিবলৈ হ'লে অলপ সুকীয়া হয়। ৰাজনীতি কৰাৰ ক্ষেত্ৰত ঠিক এটা বস্তু মিল আছে যে শিল্পীসকল যিহেতু সদায় সুখ দুখে সদায় হাঁহি মুখখন লৈ জীয়াই থাকিব লাগিব, ঠিক তেনেকৈ ৰাজনীতি হ'লেও সুখে দুখে আপুনি হাঁহি লৈ জীয়াই থাকিব লাগিব, মুখত হাঁহি বিৰিঙি থাকিব লাগিব, এনেকুৱা ধৰণৰ কথা কৈছিল আৰু বিভিন্ন ধৰণৰ পৰামৰ্শ দিছিল যে কেতিয়াও আচলতে মানে শত্ৰুপক্ষ কেতিয়াও দুৰ্বল বুলি ভাবিব নালাগিব আৰু সদায় অসমীয়া হিচাপে, স্বাভিমানী অসমীয়া হিচাপে মূৰ দাঙি আচলতে কথা ক'ব লাগিব, যে কাকো খাতিৰ কৰিব নালাগে, এনেকুৱা ধৰণৰ কথা কৈছিল আৰু তেনেকুৱা ধৰণৰ আচলতে সৎ সাহস তেখেতৰ আমাক প্ৰদান কৰিছিলে। আৰু তেখেতৰ যি এই আদৰ্শ, যে সামাজিক যি দায়বদ্ধ, সেয়া আমাৰ আদৰ্শ হয় আৰু এই সমাজ সত্তাটো আমি আদৰ্শ হিচাপে লৈ আমি নতুন প্ৰজন্মই আচলতে তেখেতৰ যি কৰ্মৰাজি, আচলতে যি কৰ্মৰাজি আজি সৰ্বাংগ সুন্দৰ এখন অসম সৃষ্টি কৰিলে, আজি যি আধুনিক অসম সৃষ্টি কৰিলে, তেখেতৰ ভূমিকা আছে। আজি আমি য'ত আছোঁ এই পবিত্ৰ স্থানত শংকৰদেৱ কলাক্ষেত্ৰ, তেখেতৰ ভূমিকা আছে। আজি এছিয়ান গেমছ পাতে বা নেশ্যনেল গেমছ পাতে বা যিকোনো ক্ষেত্ৰতে হওক, গুপ্ত হত্যাৰ সমস্যা, সন্ত্ৰাসবাদীৰ সমস্যা, সকলোখিনি তেখেতে সমাধান কৰিছিলে। সেইকাৰণে যে 15 বছৰ শাসনকালত এগৰাকী মুখ্যমন্ত্ৰী হিচাপে যে সৰ্বশ্ৰেষ্ঠ, সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী হিচাপে এইকাৰণে পৰিগণিত হৈছে যে তেখেতে যথেষ্ট কৰিছে। আজি যুৱক যুৱতীসকলে মুক্ত মনেৰে 12 বজা 1 বজাৰ পিছত ওলাই যাব পাৰে, এইটোতো কেতিয়াও হোৱা নাছিল। সেইখিনি তেখেতে এটা পৰিৱেশ সৃষ্টি কৰিলে আৰু সেইকাৰণে আজি দেখিছোঁ যে গুৱাহাটী ৰাজপথত, মহানগৰী ৰাজপথত হাজাৰ হাজাৰ সহস্ৰাধিক লোক ওলাই আহিছে, কোনো সৰু শিশুৰ পৰা বৃদ্ধা যুৱক যুৱতী সকলো ওলাই আহিছে। এইকাৰণেই তেখেতক শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবৰ বাবে, শেষবাৰ এবাৰ চাবৰ কাৰণে আৰু তেখেতক সেই শ্ৰদ্ধাঞ্জলিৰে যাতে তেখেতক চিৰযুগমীয়া কৰিব পাৰে, তেখেতৰ নাম অসমৰ আকাশে বতাহে সদায় থাকি যায়, আৰু সেইকাৰণে আমি তেখেতৰ স্মৃতি যুগমীয়া কৰিবৰ বাবে আমি এক সুকীয়া স্থান বিচাৰিছোঁ, অসমৰ ৰাইজে বিচাৰিছে যে এক সুকীয়া স্থান দিয়ক য'ত তেখেতক আমি অন্ত্যেষ্টিক্ৰিয়া আমি তাত কৰিব পাৰোঁ আৰু তেখেত শেষকৃত কাৰ্য আমি কৰিব পাৰোঁ আৰু সেই ঠাইডোখৰ অসমৰ ইতিহাসৰ, অসমৰ বুকুত, অসমৰ আই মাতৃৰ বুকুত সদায় চিৰদিন জিলিকি থাকিব আৰু আমাৰ যি উঠি অহা প্ৰজন্মই তেখেতৰ পৰা বহু শিকিব পাৰিব। তেখেতৰ ৰাজনীতি কৰাৰ যি আদৰ্শ, তেখেতৰ মুখ্যমন্ত্ৰী হিচাপে সফল, কেবিনেট মন্ত্ৰী হিচাপে তেখেতে চেণ্ট্ৰেল হেৰিয়ত কেবিনেট মিনিষ্টাৰ আছিলে, আপোনালোকে সকলোৱে জানে যে সেই হিচাপে সফল, সাংসদ হিচাপে সফল, প্ৰতিটো ক্ষেত্ৰতে সফল, এগৰাকী APCC সভাপতি হিচাপে তেখেত সফল, প্ৰতিটো বিষয়ত এগৰাকী সামাজিক কৰ্ম কৰা লোক হিচাপে সফল, সাংস্কৃতিক দিশটো তেখেতে উন্নতি সাধন কৰিছে, আৰু প্ৰতিটো দিশতে তেখেতে সফল, আচলতে বিফল কোনো ক্ষেত্ৰতে নাই। আৰু সেইকাৰণে আজি আমি অসমে এজন অভিভাৱক হেৰুৱাইছোঁ, অসমৰ প্ৰেক্ষাপটত আজি এজন অভিভাৱক হেৰুৱাইছে, কেৱল কংগ্ৰেছ দলেই নহয় গোটেই অসমখনেই এজন অভিভাৱক হেৰুৱাইছে আৰু সেইজন অভিভাৱকক আমি সদায় মনত ৰাখিব লাগিব। আমাৰ হৃদয়ে হৃদয়ে, আমাৰ প্ৰাণে প্ৰাণে, অসমৰ প্ৰান্তে প্ৰান্তে তেখেতৰ এই যি কৰ্মৰাজি, তেখেতৰ যি এই হাঁহি বিৰিঙি থকা মুখখন সদায় জিলিকি থাকিব।